স্বাধীন দেশত স্বাধীন হিচাপে জিয়াই থাকিব বিচাৰে তাই। হাতত স্কুটি, পিঠিত প্ৰকাণ্ড বেগটো লৈ ওলাই আহিছে এয়া গীতাঞ্জলি দাস। এয়া গীতাঞ্জলিৰ দৈনিক ৰুটিন। পুৱাই স্কুটিখন লৈ ওলাই অহা গীতাঞ্জলি দৈনিক প্ৰায় 100 কিলোমিটাৰ স্কুটি চলাই সামগ্ৰী ডেলিভাৰী কৰি ফুৰে। একাংশ মহিলাৰ দৰে মোবাইল টিপি ৰীল চাই বা ৰীল বনাই সময় পাৰ নকৰায় গীতাঞ্জলিয়ে। গীতাঞ্জলিৰ ঘৰ বিশ্বনাথৰ খালদিভাৰী। স্বামীয়ে কৰ্মসূত্ৰে থাকে বাংগালোৰত। গীতাঞ্জলিৰ আছে 3 বছৰীয়া এটি সন্তান। সন্তানক ককাক আইতাকৰ ওচৰত ৰাখি এনেদৰে দিনটোৰ বাবে ওলাই যায় গীতাঞ্জলিয়ে। গীতাঞ্জলিৰ মতে কামত সৰুবৰ নাই, কামত লাজো নাই। কষ্টৰ বিনিময়তহে টকা পোৱা যায়। কোনেও টকা কাকো এনেই নিদিয়ে। 10 জনে 10টা কথা কয়, কিন্তু সেইবোৰ কথা ভাবি ঘৰত সোমাই থাকিলে জানো হ'ব? শেষে গীতাঞ্জলিয়ে সাহসেৰে ওলাই আহিছে। লগতে আন 10 জনক ওলাই আহিবলৈ আহ্বান জনাইছে গীতাঞ্জলি দাসে। ভয় কৰিবলগীয়া একো কথাই নাই, কৰিব লাগে। চব কাম চবৰ কাৰণে সমানেই হয়। মোৰ ধাৰণাত চব কামেই সমান, চবতে কষ্ট কৰিলেই পইচা পায়, এনেইতো কোনেও নিদি। ত' সেইটোৱে ঘৰত বহি থকাবিলাককো কৈছোঁ, কাম কৰিব লাগে। ইয়াত লাজৰ কথা একো নাই, চব কাম সমানেই হয়। এইবিলাক ভাবিতো আৰু 10 জনে 10টা কথা ক'লে, সেইজন ভাবি লৈ পেলাইতো ঘৰত সোমাই থাকিলে মোৰতো একো লাভ নহ'ব। 10 জনে 10টা কথা ক'ব পাৰে। তুমি আসলে এটু আনন্দৰে এটু কাম কৰি আছো? কৰি আছো, আনন্দতে কৰি আছো। মোৰ একো প্ৰবলেম পোৱা নাই আৰু মই চাওঁ যিমান দিন পাৰো কৰিয়ে থাকিম। আন কামো বিচাৰি আছো, মানে মোৰ ল'ৰা এটাও আছে। ল'ৰা এটা আছে, 3.5 বছৰ হৈছে। সি আয়েকহঁতৰ লগত আছে এতিয়া বৰ্তমান, স্কুল অফ আছে এতিয়া। কৰি আছো, হৈ যায়। হাজবেণ্ডো নাই, হাজবেণ্ড বেংগালোৰত আছে, সেইকাৰণে কৰি আছো আৰু। দিনটোতো গোটেই দিনটো চলাই থকা হয়। মোটামুটি কিমান কিলোমিটাৰমান চলোৱা? মোটামুটিতো তেনেকৈ ক'ব পৰা নাযায়, মানে 100 কিলোমিটাৰ চলা আছো। ভিডিঅ' জাৰ্নেলিষ্ট তাজন ৰিজালৰ সহযোগত বিশ্বনাথৰ পৰা ত্ৰিবেণী বৰাৰ ৰিপৰ্ট, অসম লাইভ 24।